থানার পৰা পলাল ৰৌতা থানার আৰক্ষী বিষয়া কবিন ৰভা। অসমাৰক্ষীৰ পুনৰ লাজ লগা ঘটনা। এইবাৰ ৰৌতা দুৰ্নীতি নিবাৰক শাখাৰ অভিযান চলোৱাৰ সময়তে পলাতক হল ৰৌতা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কবিন ৰভা। ৰৌতা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰভাক দুৰ্নীতি নিবাৰক শাখাই আটক কৰাৰ আগতে পলাতক বুলি জানিব পৰা গৈছে। উৎকোচ লোৱা অৱস্থাত দুৰ্নীতি নিবাৰক শাখাই হাতলতে আৰক্ষী বিষয়া কবিন ৰভাক আটক কৰাৰ সময়তে পলায়ন কৰা বুলি জানিব পৰা গৈছে। ইউনিফৰ্ম খুলি থানাৰ পৰা পলায়ন কৰে কবিন ৰভাই। দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰি পলায়ন কৰে ওদালগুৰি ৰৌতা থানাৰ আৰক্ষী বিষয়া কবিন ৰভা। সমগ্ৰ ঘটনাক লৈ আৰক্ষীৰ ভিতৰ চৰাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অৱশ্যে এতিয়ালৈ দুৰ্নীতি নিবাৰক শাখাই এই সন্দৰ্ভত সবিশেষ তথ্য আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই। থানাৰ পৰা পলাল ৰৌতা থানাৰ আৰক্ষী বিষয়া কবিন ৰভা। অসমাৰক্ষীৰ পুনৰ লাজ লগা ঘটনা। এইবাৰ ৰৌতা দুৰ্নীতি নিবাৰক শাখাৰ অভিযান চলোৱাৰ সময়তে পলাতক হল ৰৌতা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কবিন ৰভা। ৰৌতা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰভাক দুৰ্নীতি নিবাৰক শাখাই আটক কৰাৰ আগতে পলাতক বুলি জানিব পৰা গৈছে। উৎকোচ লোৱা অৱস্থাত দুৰ্নীতি নিবাৰক শাখাই হাতলতে আৰক্ষী বিষয়া কবিন ৰভাক আটক কৰাৰ সময়তে পলায়ন কৰা বুলি জানিব পৰা গৈছে। ইউনিফৰ্ম খুলি থানাৰ পৰা পলায়ন কৰে কবিন ৰভাই। দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰি পলায়ন কৰে ওদালগুৰি ৰৌতা থানাৰ আৰক্ষী বিষয়া কবিন ৰভা। সমগ্ৰ ঘটনাক লৈ আৰক্ষীৰ ভিতৰ চৰাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অৱশ্যে এতিয়ালৈ দুৰ্নীতি নিবাৰক শাখাই এই সন্দৰ্ভত সবিশেষ তথ্য আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই।